ডিয়াৰ ষ্টুডেণ্টছ গুড ইভিনিং টু অল অফ ইউ সকলোলৈকে মৰম থাকিল আজি এটা টপিক বাছি লৈছোঁ পেজেণ্ট পাৰ্টিচিপুল এণ্ড দ্য জিৰাণ এই দুয়োটা দেখিবলৈ প্ৰায় একেই জেৰান আৰু পাৰ্টিচিপলৰ কৰিবলৈ যাওঁতে ভাৰ্বৰ লগত দুয়োটাতে আইন জি যোগ কৰি আমি জেৰাণ্ডো কৰিব পাৰোঁ পেজেণ্ট পাৰ্টিচিপেলো কৰিব পাৰোঁ কিন্তু সংজ্ঞাটো নাজানিলে কোনটো জেৰান্ধ কোনটো প্ৰেজেণ্ট পাৰ্টিচিপল সেইটো ধৰিবলৈ অকণমান টান হয় এতিয়া উদাহৰণ দুটা লৈছোঁ সেই দুটাৰ পৰা আমি বাছি উলিয়াম কোনটো প্ৰেজেণ্ট পাৰ্টিচিপল আৰু কোনটো জি ৰান্ধ উদাহৰণ এটা লৈছোঁ ৰিডিং ইজ এ গুড হেবিট বাক্যটো কি লৈছোঁ ৰিডিং ইজ এ গুড হেবিট পঢ়াটো এটা ভাল অভ্যাস হয়নে এই বাক্যটোত ৰিডিং শব্দটো ভাৰ্বৰ লগত আইন জি যোগ কৰি গঠিত হৈছে আৰু এইটো দেখাত ভাৰ্বৰ নিচিনা লাগিছে হয়নে ৰিড ভাৰ্বৰ পাছত আইন জি যোগ কৰি আমি ৰিডিং কৰিছোঁ এইটো ভাৰ্বৰ পাছত আইন যি লাগিছে এতিয়া এইটো জিৰাণ হ'বনে প্ৰেজেণ্ট পাৰ্টিচিপুল হ'ব আমি কেনেকৈ ধৰা পেলাম বাৰু হয়নে এই বাক্যটোত ৰিডিং শব্দটোৱে নাউন ৰূপে কাম কৰিছে ৰিডিং ইজ এ গুড হেবিট পঢ়াটো এটা ভাল অভ্যাস যেনেকৈ ৰাম ইজ এ গুড বয় হয়নে ৰাম এজন ভাল ল'ৰা ৰামটো নাউন ঠিকে ৰিডিং ইজ এ গুড হেবিট ৰিডিংটো নাওন গতিকে ভাৰ্বৰ পাছত আইন যি যুগ হৈ যেতিয়া নাউনৰ নিচিনাকৈ কাম কৰে নাউনৰ কাম কৰে তেতিয়া তাক আমি জিৰাণ বুলি কওঁ এইটো জিৰাণ ৰিডিং ইজ এ গুড হেবিট ঠিক তেনেকৈ ৱাকিং ইজ এ গুড এক্সাৰচাইজ খোজ কঢ়াটো এটা ভাল ব্যায়াম হয়নে এই ৱাকিংটো হ'ল নাউন ৱাক ভাৰ্বৰ পাছত আই এন জি লগ লাগিছে কিন্তু ই নাউনৰ নিচিনাকৈ কাম কৰিছে হয়নে গতিকে এইটোক জেৰাণ বুলি ক'ব পাৰোঁ যেতিয়া ভাৰ্বৰ পাছত আই এন জি লগ হৈ নাউন ৰূপে ব্যৱহৃত হয় তেতিয়া তাক আমি জিৰাণ বুলি কওঁ এতিয়া সূত্ৰটো গম পাইছেনে যেতিয়া ভাৰ্বৰ পাছত আই এন জি লগ হৈ হয়নে ভাৰ্ব যোগ আই এন জি ইকুৱেল কিমান হ'ব কি হ'ব নাউন হ'ব লাগিব এতিয়া ৱাকিংটো এটা নাউন ৰূপে প্ৰকাশ পাইছে গতিকে এইটো আমি জিৰাণ বুলি ক'ব পাৰোঁ এতিয়া আমি প্ৰেজেণ্ট পাৰ্টিচিপুল এইটো কেনেকৈ ধৰা পেলাম বাৰু হয়নে বাক্য এটা লৈছোঁ দিছ ইজ মাই ৱাকিং ষ্টিক ৱাকিং ষ্টিক ষ্টিক মানে কি বাৰু লাখুটি এইডাল মোৰ কি কৰা লাখুটি খোজ কঢ়া লাখুটি হয়নে ষ্টিক গতিকে ষ্টিকটোৰ হ'ল নাউন আৰু ৱাকিং এই ৱাকটোৰ পাছত আইনজী লগ লাগি ই এডজেক্টিভৰ দৰে কাম কৰিছে কেনেকুৱা ষ্টিক ৱাকিং ষ্টিক হয়নে এডজেক্টিভৰ দৰে কাম কৰিছে যেতিয়া এডজেক্টিভৰ দৰে কাম কৰে ই প্ৰেজেণ্ট পাৰ্টিচিপুল হৈ যায় এতিয়া আমি বুজি পাইছোনে বাৰু ৱাকিং ইজ এ গুড এক্সাৰচাইজ ইয়াত ৱাকিংটো হ'ল নাউন আৰু ইয়াত ৱাকিংটো কি হৈছে একজেক্টিভৰ নিচিনা কৰিব হৈছে গতিকে এইটো প্ৰেজেণ্ট পাৰ্টিচিপেট হয়নে আকৌ এটা উদাহৰণ লৈছোঁ হি লাইটছ ৰিডিং সি পঢ়াটো ভাল পায় এইটো নাউন এই ৰিডিংটো নাউন হয়নে লাইক ভাৰ্বৰ অবজেক্ট ৰূপে ব্যৱহৃত হৈছে এইটো লাইক ভাৰ্বৰ অবজেক্টো হয় আৰু আন প্ৰকাৰে ই এটা নাওনৰ দৰে কাম কৰিছে গতিকে এইটো হ'ল জিৰাণ্ড অ'কে দ্য প্ৰেজেণ্ট পাৰ্টিচিপুল আৰু জিৰাণ্ড এই দুয়োটাৰ মাজত পাৰ্থক্যটো হয়তো আমি নিশ্চয় ধৰিব পাৰিছোঁ যেতিয়া ভাৰ্বৰ পাছত আই এন জি লগ হৈ নাউনৰ নিচিনাকৈ কাম কৰে তেতিয়া বা নাওনৰ ৰূপ লয় তেতিয়া সেইটোক জিৰাণ বুলি কয় আৰু ভাৰ্বৰ পাছত যেতিয়া আই এন জি লগ হৈ এডজেক্টিভৰ দৰে কাম কৰে তেতিয়া তাক আমি প্ৰেজেণ্ট পাৰ্টিচিপুল বুলি কোৱা হয় প্ৰেজেণ্ট পাৰ্টিচিপুল ব্যৱহাৰ কৰি আমি কিছুমান বাক্য বৰ ধুনীয়াকৈ বনাব পাৰোঁ দুটা বাক্য জোৰা লগাই এটা কৰিব পাৰোঁ মই এনে উদাহৰণ এটা দিছোঁ বাৰু দেই লিখি লৈছোঁ মই বজাৰলৈ গৈছিলোঁ পাষ্টেণ্ড দুই নম্বৰ বাক্য মই এটা কলম কিনিছিলোঁ এতিয়া এই দুটা বাক্যক আমি অসমীয়াতে যদি এটা কৰি পেলাওঁ তেতিয়া কি হ'ব পাৰোঁ এই দুটা বাক্যক মই বজাৰলৈ গৈছিলোঁ মই এটা কলম কিনিছিলোঁ এনেকৈ কোৱাতকৈ আমি এনেকৈ ক'ব পাৰোঁ নেকি বজাৰলৈ গৈ বজাৰলৈ গৈ মই এটা কলম কিনিছিলোঁ এনেকৈ বাক্যটো শুদ্ধ হ'বনে নিশ্চয় হ'ব হয়নে এই দুটা বাক্যক আমি এটা কৰি পেলালোঁ গতিকে দুইটা বাক্যত মই মই আছে বা কিবা বাক্যটো শুনিবলৈ ভাল নলগা নিচিনা লাগিছে হয়নে গতিকে আমি প্ৰেজেণ্ট পাৰ্টিচিপেট ব্যৱহাৰ কৰিম বজাৰলৈ গৈ গয়িং টু দ্য মাৰ্কেট গয়িং টু দ্য মাৰ্কেট বজাৰলৈ গৈ মই এটা কলম কিনিছিলোঁ আই বটে পেইন এইটোক আমি জেৰান বুলি নকওঁ এইটোক ক'ম প্ৰেজেণ্ট পাৰ্টিচিপুল হয়নে ইয়াক আমি প্ৰেজেণ্ট পাৰ্টিচিপুল বুলি ক'ম কাৰণ ই নাউনৰ নিচিনাকৈ ব্যৱহাৰ হোৱা নাই গতিকে প্ৰেজেণ্ট পাৰ্টিচিপুল ব্যৱহাৰ কৰি আমি বাক্য এনেকৈ বৰ ধুনীয়াকৈ লিখিব পাৰোঁ আৰু এনেকুৱা উদাহৰণ মই আকৌ এটা দিছোঁ বাৰু কি দিম চিং এ টাইগাৰ বাঘ এটা দেখি সি ৰান এৱে আঁতৰলৈ দৌৰ মাৰিলে গতিকে এইটো হ'ল পেজেণ্ট পাৰ্টিচিপুল আৰু জেৰানটো কি বস্তু মই বুজাই দিলোঁৱেই গতিকে এই পাৰ্থক্যটো যদি ধৰিব পৰা যায় তেতিয়াই আমি জিৰাণ্ড কি আৰু পেজেণ্ট পাৰ্টিচিপুল কি নিশ্চয় বুজি পাম গতিকে মই ভাবিছোঁ তোমালোকে নিশ্চয় বুজি পাইছা ভাৰ্বৰ পাছত আই এন জি লগ হৈ যেতিয়া নাউনৰ দৰে কাম কৰে তেতিয়া সেইটো হ'ব জিৰাণ্ড আৰু ভাৰ্বৰ পাছত আই এন জি যুগ হৈ যেতিয়া একজেক্টিভৰ দৰে কাম কৰে সেইটো হ'ব পেজেণ্ট পাৰ্টিচিপুল কিন্তু দেখিবলৈ দুয়োটা একেই ইয়াৰ অৰ্থটোহে আমি বেলেগকৈ পোৱা যায় হয়নে নাউনটোক কোৱালিফাই কৰে প্ৰেজেণ্ট পাৰ্টিচিপে নাউনটোক কোৱালিফাই কৰে হয়নে আৰু জিৰাণে নাউন হিচাপে ব্যৱহাৰ হয় ইয়াত আইনজি লগ লাগি ৱাকিং ইজ এ গুড এক্সাৰচাইজ খোজ কঢ়াটো এটা ভাল ব্যায়াম এতিয়া এই খোজ কঢ়াটোত আইনজী লগ হৈ এইটো নাওন হৈছে হয়নে নিশ্চয় এতিয়া বুজিব পৰা হৈছে জিৰাণ্ট আৰু প্ৰেজেণ্ট পাৰ্টিচিপুল কি গতিকে ইয়াৰ পিছৰ ভিডিঅ'ত মই আৰু বিশদভাৱে অলপ বুজাম আৰু কেইটামান পইণ্টছ আছে আজি ইমানতে সামৰণি মাৰিছোঁ যদি তোমালোকে ভাল পোৱা ছাবস্ক্ৰাইব কৰিবা লাইক কৰিবা কমেণ্ট কৰিবা অ'কে